মৰ্নিং বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু ময়ো ভালে কুশলে আছোঁ। প্ৰথমতে আপোনালোকক কল্পনা দিকো ডেইলি ব্লগছৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া পাকঘৰৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ' বুলিনো কি ক'ম আৰু, সদায় ঘৰৰ পৰাই আপোনালোকক ভিডিঅ' আগবঢ়াই আছোঁ। এইফালে টেমা দুটা দেখাইছোঁ আপোনালোকক, দেখা পাইছে? এইফালে এয়া আছিলে মালভোগ কল, আৰু এয়া আমাৰ গাঁৱৰে খুৰী এগৰাকীয়ে মোক কালি ফোন কৰিছিলে, কৈছে কল্পনা মালভোগ কল আছে, যিহেতুকে তুমি লোৱা আমাৰ ঘৰৰ পৰা, আৰু লাগিব নেকি? বোলো লাগিব। দুআষি ল'লোঁ, এয়া চাওক, দুআষি ল'লোঁ আৰু কেনেকৈ খাওঁ দেখিছেনে নাই? কালি লোৱা মালভোগ কল কিমানখিনি খাই শেষ কৰিলোঁ চাওকচোন। এয়া ডিকু আৰু মইহে খাওঁ, ডিকু মই আৰু মিষ্টাৰ কাকো মাইনাই নাখায়ে। মালভোগ কল খালে বোলে আমাৰ মাইনাৰ, মানে মাইনাৰ নহয়, মাইনাইটো নাখায়ে কল, কাকুৰ বোলে তালুখনত লাগি যায় বোলে বালিয়া বালিয়া, সেইকাৰণে সি মালভোগ কল নাখায়, চেনি কল খায়। আৰু মই ভাল পাওঁ মালভোগ কল, এতিয়া ধুনীয়াকৈ দুটা খাই লওঁ কল। কিবা এইবাৰ কলখিনি মানে কি জানেনে, কিবা টান টান হৈছে, সাৰি পকোৱা নহয় কিন্তু, দেখিছেনে ইমান ধুনীয়া হৈ আছে, সাৰি পকোৱা নহয় কিন্তু, কিবা কিবা যে মেডিচিন দি পকোৱা নহয়, মানে সাৰ দিহে আহিছে, মেডিচিন দি পকোৱা নহয়, একদম ধুনীয়া হৈ আছে কলখিনি, দেখা পাইছে? এতিয়া এই দুটা খাম আৰু দুটা দেহা ডিকু দেহালৈ থৈ দিম। তাৰপিছতে এইফালে দেখিছেনে, এয়া হ'ল চুফাৰি, আৰু এইফালে এই টেমাটো আপোনালোকক দেখাওঁ। এইটো এতিয়া পাকঘৰৰ পৰা নি পেলাই মই ভাগ ভাগ কৰিব লাগিব। এয়া এইটো হ'ল লং, লংখিনি কিয় লৈছোঁ গম পাইছেনে? মই আধা কেজি আধা কেজি আনো লং, লং লৈছোঁ, মোক লং লাগিয়ে থাকে মানে, কাৰণ আমাৰ দীপাৱলী পালেহি, ধনতেৰাছ পালেহি, হয়নে নহয়, সেইকাৰণে লঙৰ বহুত প্ৰয়োজন মোক, সেইকাৰণে লং লৈছোঁ, আৰু সেইকাৰণে লংখিনি আপোনালোকক দেখাইছোঁ। আৰু কি কৰিম সেইটো আপোনালোকক ক'ম, সেইকাৰণে এতিয়া মই লঙৰ টেমাটোৰ সৈতে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। অকল ময়েতো পইচা পাতি গৰাকী হ'লে নহ'ব ন, মোৰ ঘৰলৈতো ধন টকা পইচা আহিলে নহ'ব, আপোনালোকৰ ঘৰলৈকো আহিব লাগিব, আৰু যদিহে আপোনালোকৰ ঘৰলৈ আহিব লাগিব তেনেহ'লে, ধন টকা পইচা অহাটো বিচাৰে তেনেহ'লে, এয়া মোৰ দৰে লং ৰাখিব, মোৰ ধন টকা পইচা মানে এটকা হ'লেও থাকে, সেই তাকে কৈছোঁ আৰু, পইচা পইচা আৰু ন, এটকা হ'লেও যে হাতত ৰখাব পাৰিছোঁ সেইটোৱে বহুত ডাঙৰ কথা। আৰু এইকেইটা আপোনালোকক দেখাম কেনেকৈ মই টোপোলা টোপোলা কৰি থওঁ, বলক একদম মোৰ শয়ন কক্ষত লগ পাই আছোঁ। বলক, হাতত দুটা কল লৈ আহি গ'লোঁ মোৰ শয়ন কক্ষলৈ, আৰু এইখন আজি পাৰি থৈছোঁ ওপৰত, কিয় জানেনে? এইখন চাওক, এইখন মোক দিছিলে শ্বিলঙত থকা জীয়ৰীয়ে, এইটো চাইডে বেছি ভাল লাগে বাৰু। এইখন বিছনাৰ ওপৰত পাৰি ল'লে মানে আমাৰ ডিকু দেহে যি খেচা গোলা কৰি থাকে, এইখনৰ ওপৰত ফুলে ভাল পাওঁ মই, সেইকাৰণে এতিয়া দি লৈছোঁ, কাৰণ বেছি গৰমো নহয় বেছি ঠাণ্ডাও নহয়, ইয়াৰ ওপৰত ফুলে এতিয়া বৰ ধুনীয়াকৈ টোপনি আহিব, মানে খেচা গোলাও ভাল, যিমানে খেচক মানে লেতেৰা নহয়, সেইকাৰণে এইখন পাৰি লৈছোঁ। এতিয়া আপোনালোকক ক'বলৈ ওলাইছোঁ, এই যে মই লংখিনি আপোনালোকক দেখাইছোঁ, আপোনালোক চাগে সকলোৱে গাৰো, বিশেষকৈ গৃহিণীগৰাকীয়ে, আমাৰ ঘৰখনৰ মানে আমাৰ ঘৰখনৰ এটুকুৰ জেগাত বুলিয়ে নহয়, চাৰি পাঁচ ঠাইত চাগে কেইটামান কেইটামানকৈ হ'লেও পইচা জমা কৰে, হয়নে? ঘৰখনত আমি অকল লকাৰটোতেই যে পইচা থওঁ সেইটো নহয়, আমি বিভিন্ন জেগাত থওঁ, ধৰক থাপনাত থওঁ, আৰু যদি আপোনাৰ দুই তিনিটা আলমাৰি, সেই দুই তিনিটা আলমাৰিটো তেনেকৈ তেনেকৈ থৈ থৈ দিয়ে, কম পৰিমাণে হ'লেও 100 টকাকেই লাগিলে হওক আপুনিতো থয়, কিন্তু সেই জেগাত আপোনালোকে কি কৰিব, ধনতেৰাছৰ দিনাখন বা দীপাৱলীৰ দিনাখন হ'লেও হ'ব, আপোনালোকে ৰাতিপুৱা গা পা ধুই উঠি মানে ৰঙা কাপোৰ এটুকুৰত, কটনৰ ৰঙা কাপোৰ এটুকুৰত, কটনৰে হওক বা শ্লিকেৰে হওক, কিন্তু নতুন হ'ব লাগে, ৰঙা কাপোৰ এটুকুৰত আপোনালোকে 10টা বা 15টা লং, মানে ইয়াত লং আপোনালোকে সুন্দৰকৈ বান্ধি থওক, ভগৱানৰ নাম লৈ একেটা উশাহতে একদম ধুনীয়াকৈ বান্ধি আপুনি পইচা থোৱা জেগাত থৈ দিয়ক, আৰু চাব আপোনাৰ চমৎকাৰ কেনেকুৱা হৈছে। এয়া মোৰ বিশ্বাস, মানে মই প্ৰমাণ পাইছোঁ কাৰণে আপোনালোককো কৈছোঁ, যিহেতুকে আমাৰ প্ৰত্যেক ঘৰৰ গৃহস্থালীতে যিমানেই টকা পইচা নাথাকক কিয় কেতিয়াবা অভাৱ অনাটন হয়, হয়নে? আৰু সেই কিছুমানৰ ক্ষেত্ৰত আকৌ কি হয়, অনবৰতে পইচা পাতিৰ অভাৱ অনাটনেই হৈ থাকে, কিন্তু আপোনাৰ যাতে অভাৱ অনাটন নহওক বুলি এই কামকেইটা কৰক, মানে মানিলেই ধান নামানিলেই পতান, গতিকে মই তেনেকৈ থওঁ, সেইকাৰণে আপোনালোককো কৈছোঁ, দীপাৱলীৰ দিনাখনেই হওক বা ধনতেৰাছৰ দিনাখনেই হওক আপোনালোকে থ'ব, আৰু চাব কেতিয়াও আপোনালোকৰ পইচা পাতি যেনেকৈ ধৰক অভাৱ অনাটন হয় তেনেকুৱা ধৰণৰ নহয়, কমকৈ হ'ব অভাৱ অনাটনটো, আৰু আপোনাৰ পইচা কেতিয়াও কমি নহয়, থাকিবই হাতত এটকা হ'লেও, সেইখিনিকে ক'লোঁ। গতিকে আহি আছোঁ অকণমান দেৰিকৈ, ৰ'ব ভাত পানীকেইটা একদম বনাই লওঁ। ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতি 10:30 বজাত, আৰু আমাৰ ডিকু দাহাৰ লগত
খজুৱাই আছো দেখিছেনে সকলোকে কল্পনা দিকু ডেইলি ব্লগছৰ পৰিয়ালৰ তৰফৰ পৰা আপোনালোকলৈ আগতীয়াকৈ দীপাৱলীৰ বহুত বহুত অন্তৰৰ পৰা সেৱা জনাইছো আৰু সকলোৰে একদম দীপাৱলীত একদম মনৰ আশা ভগৱানে পূৰণ কৰক একদম যিমান বিপদ বিঘিনি আছে সকলো যে ফটকাৰ শব্দত আঁতৰি যাওক আৰু সকলোৰে সুখ সমৃদ্ধি বাঢ়ক সেইখিনিকে ক'লোঁ আৰু দেহা কি কৰি আছা এতিয়া আপোনালোকক কওঁ দে আমাৰ দিকু দেহা অকণমান পঢ়াটো কমিছে কৈ দিছোঁ আপোনালোকে কমেণ্ট কৰিবচোন তাক ইমান মৰম কৰোঁ মই ইমান মৰম কৰোঁ ইমান ভালকৈ বুজাওঁ যে পঢ়িব লাগে আৰু সেইকাৰণে এতিয়া সি পঢ়িছে কিন্তু মানে ধৈৰ্যটো একদম কম এতিয়া তাক ঘোষা শিকাই আছোঁ শ্ৰীমন্ত শংকৰ উঠা শ্ৰীমন্ত ভালকৈ গোৱা মই আমাৰ দিকু দেহা স্মৃতি শক্তি বৃদ্ধি কৰিবৰ কাৰণে একদম মানে ধৈৰ্যটো আনিবৰ কাৰণে ঘোষা শিকাইছোঁ ময়ো দু আচাৰ ক'ব লাগিব ভালকৈ বহি লোৱা বহি লোৱাচোন টোপনি ধৰিছে নহয় ধুনীয়াকৈ কোৱাচোন এতিয়া মই যে তোমাক ঘোষা শিকাইছোঁ শৰণ ঘোষা শিকাইছোঁ যে কোৱাচোন ময়ো দু আচাৰ ধুনীয়াকৈ গাই দিয়ে নমস্কাৰ কৰি কোৱা এতিয়া দিকু দেহাই আপোনালোকক ক'ব যে মই তাৰ মানে ধৈৰ্যটো আনিবৰ কাৰণে তাক একদম সকলোখিনি ঘোষা যেতিয়া ৰাতি মোৰ লগত শুৱে তেতিয়া মানে মই তাক শিকাই থাকোঁ সকলোখিনি বৌবায়ো জানে বৌবায়ে জানে নহয় তুমি জানা নে নাজানা সেইটো কোৱা লাহে লাহে শিকিছোঁ আৰু শ্ৰীমন্ত শংকৰটো অকণমান আমাৰ গাই দিয়া দিয়া নমস্কাৰ কৰি গাই দিয়া ভুল হ'লে ক্ষমা কৰিব ক্ষমা কৰিব দিকু দেহা মানে এতিয়াও একদম সৰু ল'ৰা ছোৱালী নিচিনা হৈ যাওঁ কোৱা ধুনীয়াকৈ কোৱা দেহা স্পষ্ট শ্ৰীমন্ত শংকৰটো গোৱা শ্ৰীমন্ত শংকৰ ভাগ গোৱা শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যে অকল্প তৰু তাহান্ত বিনাৰী নাৰী নাৰী নাই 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 কোৱা ভালকৈ কোৱা আৰু পৰম গুৰু বা দিকু মই সকলোখিনি শিকাইছোঁ আৰু সি শিকিছে বাৰু এতিয়া আপোনালোকৰ ওচৰত অকণমান হ'লেওতো গোৱালোঁ এইটো এটা মানে মই কি বুলি ক'ম সেইকণকে যে গাইছে আজি আপোনালোকৰ ওচৰত এতিয়া আপোনালোকক এটা কথাই কওঁ বাঘৰ চকুৰে চাবা হাতীৰ খাওঁনে খোৱাবা গতিকে হৈছে নে নাই নাই হোৱা এতিয়া পিছলৈ গুচি গৈছাগে মই মানে কৈছোঁ যে শৰণৰ ঘোষাভাগ গাই দিয়া ময়ো দুই আচাৰ গাবলৈ দিছিলোঁ সেয়া মানে সি সেয়া পিছলৈ গুচি গৈছেগৈ আৰু গাবলৈ দিওঁ বুলি আৰু এতিয়া কেমেৰাটো আমাৰ দিকু দেহাৰ হাতত দি দিছোঁ আৰু আপোনালোকে শুনা পালে আমাৰ দিকু দেহাই ধুনীয়াকৈ আপোনালোকক গাই শুনালে শ্ৰীমন্ত শংকৰ আৰু আপোনালোকক মই এটা মানে ভিডিঅ' আনিম আৰু সেই ভিডিঅ'টোত আমাৰ দিকু দেহাই সকলোখিনি ঘোষা গাব আৰু এটা কাৰণে মানে মই দিকু দেহাই ঘোষাখিনি শিকাইছোঁ মানে কিয় শিকাইছোঁ শুনক আমাৰ দেহাৰ অকণমান ধৈৰ্যটো কম আৰু এতিয়া ধৈৰ্যটো কম দেই যেতিয়া পানী বটল ভৰাবলৈ পঠিয়াওঁ যেতিয়া মানে ফিল্টাৰৰ পৰা মই পানী আনিবলৈ দিওঁ যে দেহা তুমি পানী দুবটল আনাচোন তেতিয়া মানে সি এনেকৈ ধৰি পেলাই ভৰাবলৈ দিগদাৰ পায় মানে ইমান সময় লাগে তেতিয়া মই তাক কৈছোঁ তুমি পানী বটলটো ভৰ্তি হোৱালৈকে ভগৱানৰ নাম কোৱা এশবাৰ ভগৱানৰ নাম লোৱালে তোমাৰ পানী বটলটো ভৰ্তি হৈ যাব তুমি ভগৱানৰ নামো ল'ব পাৰিবা মই তাক তেনেকৈ শিকাওঁ শিকানে নিশিকাওঁ এতিয়া আৰু আমি হ'লোঁ মই হ'লোঁ মানে কেতিয়াবা কি হয় পানী চাৰি বটল ল'লোঁ চাৰিটা খালী বটল ল'লোঁ লৈ পেলাই ধৰক পানীখিনি ভৰাই থাকোঁতে কেতিয়াবা এলাহ লাগে মানে এনেকৈ বটলটো ধৰি পেলাই ভৰাই থাকিবলৈ আৰু তলত পাতি থৈ পেলাইও ভৰাব পাৰোঁ আৰু সেই সময়খিনিতো মই ভগৱানৰ নামেই লৈ থাকোঁ আৰু উঠোঁতে বহোঁতে খাওঁতে শুওঁতে যেতিয়া আপোনালোকে প্ৰভু ভগৱন্তৰ নাম ল'ব তেতিয়া চাব আপোনাক যিমানেই বিপদ নাহক যিমানেই আপোনাৰ জীৱনলৈ ধুমুহা নাহক কিয় যিমানেই আপোনাৰ জীৱনলৈ ধুমুহা নাহক কিয় আপুনি সেই ধুমুহা অতিক্ৰম কৰিব পাৰিব ভগৱানে আপোনালোকক এনেকুৱা এটা শক্তি দিব যে আপুনি ইমান সুন্দৰকৈ ইমান ধুমুহাৰ মাজত আপুনি পাৰ হৈ যাব পাৰিছে আৰু মোৰ জীৱনলৈ যিটো ধুমুহা আহিছিলে আপোনালোকক কৈছোঁ মোৰ জীৱনলৈ এনেকুৱা এটা ধুমুহা আহিছিলে আৰু সেই ধুমুহাৰ পৰা মই ওলালোঁ কিন্তু প্ৰভু ভগৱন্তই একদম হাত পাতি ধৰিছে আপোনালোকৰ আশীৰ্বাদো আছে মোৰ লগত আৰু সেয়েহে মই আপোনালোকক কৈছোঁ যে উঠোঁতে বহোঁতে খাওঁতে শুওঁতে আপোনালোকে নিজৰ সন্তানসকলক আৰু যোনসকলে মোৰ ভিডিঅ' চাই সকলোকে কৈছোঁ অকণমান হ'লেও সময়লৈ ভগৱানৰ নাম ল'ব আৰু চাব আপোনাৰ সকলো চৈত সকলো মানে ভগৱানে সকলোখিনি আপোনালোকক একদম মুকলি কৰি দিব পাঠবিলাক মানে ক'ৰবাত যদি আপোনাৰ বন্ধও হৈ আছিলে আপোনাৰ যোৱা পথটো সেইটো আপোনাক মুকলি কৰি দিব আৰু আগৰ পৰাই ভগৱান বিশ্বাস কৰোঁ আৰু এতিয়া কিছু কিছুৱে হয়তো ক'ব শংকৰ সংঘৰ মানুহে আমুকহে কৰিব নাপায় শংকৰ সংঘৰ মানুহে তামুকহে কৰিব নাপায় কিন্তু মোৰ মতে
পূজা পাতল কৰিব নাপায় সেইটো মানিছো কিন্তু আমুকত নাযাবা তামুকত নাযাবা তামুকত নাযাবা আমুকটো পুহিলে আমুকটো হ'ব এইবিলাক সকলো বনাই লৈ একো একোটা নিয়ম গতিকে দীপাৱলীটো আমাৰ শংকৰ সংঘৰ মানুহক পাতিবলৈ নিদিয়ে কিন্তু আমি পাতোঁ আমি দীপাৱলীটো পূজা নকৰোঁ ঘৰখন পোহৰ কৰি ৰাখিলে আমাৰ সেইটো কিবা পূজা কৰা হ'ল নেকি হয়নে নহয় বাৰু ঘৰখন ধুনীয়াকৈ আমি একদম ধুনীয়াকৈ আমি দীপাৱলীত ঘৰখন পোহৰ কৰোঁ আৰু সেই পোহৰ কৰিলে কি হয় আমাৰ ইমানেই মনটো ভাল লাগে যে আমাৰ ঘৰলৈ সাক্ষাৎ ভগৱান আহিছে আমি ভিতৰত মোৰ মানে সকলোতে মই বন্তিয়ে লগাই থওঁ আগৰ পৰাই যোনে যি কয় কৈ থাকক একদম প্ৰথমৰ পৰাই মই যেতিয়া আহিছোঁ তেতিয়া যেতিয়া মানে জইণ্ট ফেমিলিত আছিলোঁ তেতিয়া নহয় যেতিয়াৰ পৰা মই এক্সট্ৰাকৈ ঘৰ বনালোঁ তেতিয়াৰ পৰা মই কি কৰোঁ ধুনীয়াকৈ মানে মই দীপাৱলীৰ দিনাখন আৰু ধনতেৰাছ বেলেগ হোৱাৰ পিছত আৰু সেইখন ঘৰৰ পৰা ইয়ালৈ অহাৰ পাছত ধনতেৰাছত মই কিবা এটা হ'লেও কিনো আৰু মানে দীপাৱলীত মই ঘৰখন পোহৰ কৰোঁ আৰু আপোনালোকেও পোহৰ কৰিব অইন নালাগে নহয় ইমান লাইট চাইট আপোনালোকে আনিব নালাগে আপোনালোকে মাটি চাকি আমাৰ মাটি চাকিতকৈ ওপৰত কি হ'ব পাৰিছে হয়নে নহয় গতিকে মাটি চাকি আপোনালোকে ধুনীয়াকৈ জ্বলাব আধা লিটাৰ তেল আনিলেই হৈ যাব লাইটবিলাকত যিমান পইচা যায় তাতকৈ তেল মিঠাতেলৰ চাকি গছত বেছি পইচা নাযায় গতিকে আপোনালোকে সেয়া লগাব কৈছোঁহে দেই মই কিন্তু সেয়াই লগাম কাকোহঁতে আনিব পাৰে লাইট কিন্তু মই মিঠাতেলৰ চাকিয়ে বন্তিয়ে লগাম মানে মই আগৰ পৰাই লগাই আহিছোঁ তাৰপিছতে শংকৰ সংঘৰ মানুহ হৈ পেলাই কিহৰ কাৰণে এইটো কৰিব লাগে আমুকহে তামুকহে তামুকহে গতিকে কাৰো কথা নুশুনো প্ৰভু ভগৱন্তই সেইখিনি শক্তি দিছে কাৰণে কৰিবলৈ আগবাঢ়িছোঁ আৰু সেয়াই আৰু আপোনালোকেও ভয় নকৰিব আৰু ন নিজৰতো স্বাধীন বোলা এটা বস্তু আছে যে চাকি গছ লগাম যে বন্তি গছ লগাম বন্তি গছ লগালে আমি আকৌ আমাক আকৌ এনেকৈ এঘৰীয়া কৰিব নেকি আৰু তেনেকুৱা কিছুমান ধমকি আহে যে দীপাৱলী দিনাখন যদি আমি বন্তি গছো লগাওঁ বা ঘৰত যদি লাইট লগাওঁ তেতিয়া বোম ফুটালেও আগতে কি কৰে জানানে সেয়া বোলে পূজা পাতল কৰা হয় সেইকাৰণে এঘৰীয়া কৰিবলৈকো মানুহক কোৱা হয় এঘৰীয়া কৰি থ'ম তই আমুকটো নকৰিবি তই তামুকটো নকৰিবি তেনেকুৱা ধৰণৰ কথা গতিকে নিজে যিটো জীয়াই থকা দিনকেইটাত যিটো কাম কৰি ভাল পাওঁ সেইটো কাম কৰিম আৰু আপোনালোকেও কৰিব এইখিনিতে আপোনালোকক মই আৰু এটা কথা কওঁ মোৰ সকলো শুভাকাংক্ষীসকলক কৈছোঁ ধনতেৰাছৰ দিনাখন আপোনালোকে অইন একো সোণ ৰূপৰ বস্তু বা দামী তেনেকুৱা বস্তু যদি কিনিবও নোৱাৰে সামৰ্থ্য অনুযায়ী আপোনালোকে 40 টকা দিটো এডাল ঝাৰু কিনিব পাৰিব 10 টকা দি পেলাইতো এপেকেট নিমখৰ পেকেট কিনিব পাৰিব আপোনালোকে এইটোৱে নহয় যে ধনতেৰাছৰ দিনা আমাৰ সোণ ৰূপৰ বস্তু নাই আমাৰ মনটোহে বেয়া এইটো একদম মনলৈ নানিব সকলোৱে এডাল হ'লেও ঝাৰু বা নিমখৰ পেকেট এটা হ'লেও আপোনালোকে ঘৰখনলৈ আনিব আৰু আপোনালোকৰ ঘৰত মহালক্ষ্মীয়ে আপোনালোকৰ ঘৰত বাস কৰিবই প্ৰৱেশ কৰিবই আপোনালোকৰ ঘৰত মহালক্ষ্মীয়ে প্ৰৱেশ কৰিবই আপুনি শুদ্ধ মনে এগছি বন্তি জ্বলাওক আপোনাৰ ঘৰলৈ প্ৰভু ভগৱন্ত আহিবই আৰু এইটোৱে নহয় যে গোটেই ঘৰখন জাক জমক কৰি সোণ ৰূপৰ বস্তু আনি ঘৰত যদি হাই কন্দল লাগি থাকে সেইখন ঘৰত লক্ষ্মীয়ে এনেও বাহ নলয় যদিহে আপুনি এগছি অন্তৰৰ পৰা ভগৱানৰ নাম লৈ আপুনি বন্তি এগছ জ্বলায় আৰু ঘৰখন পৰিষ্কাৰকৈ ৰাখক এনেও লক্ষ্মীয়ে বাহ ল'বই আমাৰতো ঘৰৰ গৃহিণীগৰাকী বিশেষকৈ গৃহিণীগৰাকীটো সদায় ঘৰখন পা পৰিষ্কাৰকৈ ৰাখে ন কিন্তু সেই দিনটোত বেছিকৈ পা পৰিষ্কাৰ কৰে গতিকে আপোনালোকক কৈছোঁ আপোনালোকে মন বেয়া নকৰিব বেকা হৈ আছে দেখা কেমেৰাটো দেখাই নাই আপোনালোকে মন বেয়া নকৰিব মুঠতে একদম একদম হাঁহি মনত থাকক হাঁহি ফূৰ্তি কৰি থাকক জীয়াই থকা দিনকেইটা কোনোবাই কিবা ক'ব নেকি এইটো কৰিলে আমুকে কিবা ক'ব নেকি ভয় ভয়কে একো নকৰিব আমি শংকৰ সংঘৰ মানুহ হৈ আমি দীপাৱলী পালন কৰিব পাৰোঁ গতিকে ইয়াত কোনেও বাধা দিব নালাগে আৰু কোনোবাই বাধা দিলেও আমি সেই বাধা নামানো কাৰণ সকলোৰে এটা স্বাধীন বোলা বস্তুটো আছে সেইখিনিকে ক'লোঁ আৰু মোৰ প্ৰিয় বন্ধু-বান্ধৱীসকল কাইলৈ আহি আছে আপোনালোকৰ মাজলৈ ধামাকা এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিম কাৰণ কাইলৈ মোক আপোনালোকে দেখা পাব সুন্দৰকৈ এজন মানে কাইলৈ মোক আপোনালোকে দেখা পাব কৃষ্ণ ৰূপত দেই কাইলৈ আপোনালোকে মোক দেখা পাব একদম ধুনীয়াকৈ কৃষ্ণ ৰূপত আপোনালোকৰ মাজলৈ ভিডিঅ' লৈ আহিম আৰু ক'ত কৃষ্ণ নাচোঁগৈ মানে সেইটোও আপোনালোকক ক'ম গতিকে সকলোকে আকৌ এবাৰ দীপাৱলীৰ শুভেচ্ছা জনাই আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ আহি আছোঁ আপোনালোকৰ মাজলৈ অকণমান দেৰিকৈ নতুন এটা ভিডিঅ'ৰ সৈতে এতিয়া বাই বাই Bye-bye.